আমাৰ সৈতে উপস্থিত আছে নীলয় নীলিম ডেকা। নমস্কাৰ। আমি নৱবৰ্ষৰ শিয়াপৰা উল্লেখ জনাইছোঁ, লগতে মই দৰ্শকসকলক এটা কথা ক'ব লাগিব, আমাৰ ND24ৰ পৰিয়ালৰ এগৰাকী কৰ্মকৰ্তা, আমাৰ পৰিয়ালৰ এগৰাকী সদস্য, ভিডিঅ' এডিটৰ আমাৰ নীলয়দা। আজকে নীলয়দা নৱবৰ্ষৰ শুভেচ্ছা থাকিলে, লগতে ভোগালী বিহুৰ শুভেচ্ছা থাকিলে। হয়, নীলয়দাই খুব সুন্দৰ কবিতা আবৃত্তি কৰে, গতিকে আমি প্ৰথমে আমাৰ অনুষ্ঠানটো এটা কবিতাৰে আৰম্ভ কৰিলোঁ। নীলয়দা, হয়, এটা কবিতা শুনি লওঁ। মই নতুন বছৰৰ কবিতা এটা অনুষ্ঠানটো আৰম্ভ কৰিব ওলাইছোঁ। বাদলখোৰাৰ নতুন বছৰ। বছৰটোৱে ঠিক বাগৰ হলোৱাৰ পাছত বাদলখোৰাই বিচাৰি ফুৰে নতুন নতুন এটা গোন্ধ। নাঙঠ নদীৰ ঢৌবোৰ যেন ক'ৰবাত এতিয়াও কহুৱা হৈ ফুলি আছে। বাদলখোৰাই বৰশী পাতিছে, চেপা পাতিছে, নাই ক'তো একো নবজে। বাদলখোৰাৰ হেঁপাহ তেওঁৰ দিনতে শেষ হৈ যাওক। ভিন্নতা, দৰিদ্ৰতা, অপৰাধৰ পোক, দুখীয়াৰ ভোক, তেওঁ বিচাৰিছিল শ্ৰেণীহীন সমাজ, পুঁজিবাদৰ পৰিসমাপ্তি, শ্ৰমিকৰ চকুপানী ফুলস্তপ, জাতিভেদৰ বতাহ ফুলস্তপ, লোভৰ লেলাউতি ফুলস্তপ, শিলবোৰ শিল হৈ ফুলি থাকক আৰু মানুহবোৰ মানুহ, সকলো নিজৰ দৰে জীয়াই থাকক, ঠিক নিজৰ দৰে, খোজকাঢ়ক নিজৰ দৰে, হাঁহক, কান্দক, দৌৰক, খাওক, কথা পাতক, চিঞৰক, বিদ্ৰোহ কৰক, ঠিক নিজৰ দৰে। ফুটপাথবোৰত নোহোৱা হওক দুখীয়াৰ হেতেলি, জুপুৰিবোৰত নিশেষ হওক বেমান ভোক। বছৰটোত বাৰু কি কি সলনি হ'ল? ৰজাৰ কথা আনে প্ৰজাৰ বিশ্বাস, বাঢ়িল নে মানুহ, কমিল নে ৰাক্ষস? বাদলখোৰাৰ হিচাপৰ বহীত জমাতকৈ খৰচ বেছি, টকাত পিছলকৈ ঠাচকৈ পৰি যোৱা মানুহবোৰ দেখিলে বাদলখোৰাৰ বৃদ্ধ চকুহাল টহ টহকৈ জ্বলি উঠে। কেনেকৈ যে ডুবি যায় পানী পৰা ঘৰৰ চোকা ল'ৰা, দিনটো টুকুৰা টুকুৰকৈ ভগাই লয় কোনে কেনেকৈ, গোটা ৰাতিটো ৰৈ যায় কাৰ বাবে? বাদলখোৰাৰ উশাহ ছুটি হৈ আহে। আকৌ এটা বছৰে বাগৰ হলায়, নতুনৰ পৰা পুৰণি, আকৌ নতুন, আকৌ পুৰণি। ধন্যবাদ। খুব সুন্দৰ, আৰু শব্দবোৰ বিশেষকৈ ইমান সুন্দৰকৈ সজোৱা হৈছে। ধন্যবাদ। বাদলখোৰাজন, তেনেকুৱা বাদলখোৰা প্ৰতিগৰাকীৰ মনতে হয়তো আছে, সেই বাদলখোৰাজনৰ যিখিনি অনুভৱ, শব্দবোৰ আপোনাৰ নিজৰ আছিল কবিতা? নিজৰ কবিতা। বাদলখোৰা এনেকুৱা এটা কেৰেক্টাৰ সকলোৰে মনত সোমাই থাকে, কিন্তু তেওঁলোকে প্ৰকাশ কৰিব নোৱাৰে বা তেওঁলোকে বিভিন্ন কথাত তেওঁলোকে ওলাই আহিব নোৱাৰে, কিন্তু মনত ভিতৰত সোমাই থাকে তেনেকুৱা এজন বাদল। অৰ্থনৈতিক, সামাজিক, সাংস্কৃতিক ঘাত প্ৰতিঘাত, আমি দৈনন্দিন জীৱনত পোৱা বিভিন্ন ঘাত প্ৰতিঘাত গোটেই বস্তুখিনি কিন্তু কোনোবাখিনিত নহয় কোনোবাখিনিত প্ৰতিগৰাকী স্পৰ্শ কৰি যাব, নহয় জানো? সমাজত যিবোৰ বৰ্তমান সংঘটিত হৈ আছে সেইবোৰে প্ৰতিজন মানুহকে বুকুত বিন্ধে আচলতে, কিন্তু কিছুমানে প্ৰকাশ কৰিব নোৱাৰে, কিছুমানে প্রকাশ কৰে, তেনেকে থাকি যায় মানে। তোমাৰ মুখৰ পৰা ছিৰিয়াছলি মোৰ মানে চকু পানী ওলাই যাওঁ হৈছে, আৰু ইমানেই ধুনীয়া লাগিলে শব্দ প্ৰকাশ তোমাৰ, ইমান ধুনীয়া মানে, বিৰাট ভাল লাগিলে, বিৰাট ভাল লাগিলে। আৰু নতুন বছৰৰ প্ৰথম পুৱা এনে এটা সুন্দৰ কবিতা আমি শুনিলোঁ, একদম চৰচিত, সেইটো আমাৰ বাবে আটাইতকৈ ভাল লগা কথা। নীলয়দা, আগন্তুক জীৱনটো খুব ভাল হওক, আহিব লগা 23টো ইমান ভাল হওক, যাতে বেয়াবোৰ শেষ হওক, সদায় ভাল হৈ থাকক, লগতে অসমবাসীৰ সকলোৰে ভাল হওক, সকলো কুশলে থাকক, আমি সেয়াই আচলতে কামনা কৰিছোঁ। আমি আপোনাক অশেষ ধন্যবাদ জনাইছোঁ। ধন্যবাদ। আমি কথা পাতি যাম আৰু গীতো শুনিব লাগিব, পাপৰি শইকীয়া উপস্থিত আছে, আমি গীত নুশুনিলে কেনেকৈ হ'ব? আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।